Hello friends, welcome back to my channel kongkana gardening. আহক বন্ধুসকল মোৰ টেৰেছ গাৰ্ডেনখন চাওঁ এতিয়া কি কিনো লাগি আছে আৰু সবজিবোৰ কেনে আছে আপোনালোককো দেখুৱাম। এই আছক মোৰ গাৰ্ডেনত মই বেঙেনা পুলি কেইটামান লগাইছো। এই বেঙেনা পুলি কেইটা মই 15 দিন মান আগতে লগাইছিলো পুলি কেইটা। এতিয়া যথেষ্ট ডাঙৰ হৈছে। এতিয়া এটো সময়ত সিহঁতক গ্ৰোথটো বাঢ়িবৰ বাবে অলপ গুৰিয়ে গুৰিয়ে মই অৰ্গেনিক কম্পোষ্ট আৰু নিমখলি দি যাম। এতিয়া লাহে লাহে ঠাণ্ডাৰ সিজন আহি আছে। আপোনালোকে এনে ধৰণৰ সবজিবোৰ গাৰ্ডেনত লগাই ল'ব। বেঙেনা, পালেং, ধনিয়া, মূলা আৰু বহুত ধৰণৰ সবজি আছে। সেইবিলাক সবজি আপোনালোকে গাৰ্ডেনত লগাই ল'লে সময়ত আপোনালোকে হাৰ্ভেষ্টিং কৰিবলৈ পাব। মই তেনে ধৰণৰ সবজিবিলাক গুটিবোৰ আনি এতিয়া লগাবলৈ আৰম্ভ কৰিছোঁ। এইজোপা কি গছ হয় চিনি পাইছেনে বন্ধুসকল? এইজোপাক আমি মান ধনিয়া বুলি কওঁ। বহুতে চিনি পায়, বহুতে নাপাবও পাৰে। আৰু এনেদৰে টাবত লগাই লয় বহুতে। ময়ো কিচেন গাৰ্ডেনত এনে ধৰণৰ মছলাজাতীয় পাতবোৰ লগাই লৈছোঁ যাতে সুবিধা হয়। আমাক হাততে লাগে এনে ধৰণৰ পাতবিলাক। মহিলাসকলৰ বাবে এনে ধৰণৰ পাতবোৰ লগাই ল'লে খুব সুবিধা হয় কিচেন গাৰ্ডেনত। আৰু আপোনালোকে যদি এনেকুৱা ধৰণৰ পুলি যদি আনে বজাৰৰ পৰা, সদায় শিপা থকা পুলিহে আনিব। লগাই দিলে অতি সোনকালে ডাঙৰ হয়। এয়া দেখিছেনে বন্ধুসকল? মোৰ টাবতে কাঠফুলা ওলাইছে। মই কাঠৰ গুৰি গছৰ গুৰি দি দিয়াৰ ফলত চাগে এনে ধৰণৰ কাঠফুলা ওলাব ধৰিছে। মানে সফ্ট নহয়, চুই দিলেই ভাগি যায়। আৰু এই মোৰ গাৰ্ডেনত বিলাহীও লগাই লৈছোঁ। এয়া মই লাও পুলিকেইটা বস্তা বেগত অৰ্গেনিক কম্পোষ্টেৰে পুলিকেইটা ডাঙৰ কৰিছোঁ। গছৰ পাত, শুকান পাত আৰু কিচেন ৱেষ্ট এনে ধৰণৰ পাতবিলাকে তলত ভৰাই মই ওপৰত মাটি দি পুলিবিলাক ৰুই দিছোঁ। আৰু অতি সুন্দৰভাৱে পুলিকেইটা ডাঙৰো হৈছে চাওকচোন। আৰু এজোপা কেৰেলা গছ, এইজোপাও তেনেদৰেই মই ডাঙৰ কৰিছোঁ। এই এতিয়া অলপমান গছ পুলিকেইটা পানী দি থৈ যাওঁ। দুপৰীয়া গছ পুলিবোৰ একেবাৰে শুকাই যায়। দিনটোত দুবাৰ মই পানী দিওঁ। বৰষুণ দিলে দিবলগীয়া নহয়, ৰ'দ দিলেহে দিবলগীয়া হয়। এতিয়া মোৰ গাৰ্ডেনত বেষ্ট সবজি গছজোপা দেখুৱাওঁ। এই কলমৌ গছজোপা চাওকচোন, কিমান বাৰ যে খোৱা হৈছে, কিমান বাৰ ছিঙি থকা হয়, তথাপি ইয়াৰ পৰা পুলি ওলায়ে থাকে আৰু শেষেই নহয়, মৰিও নাযায় জলদি। আজি 3 মাহমান হ'ল চাওকচোন বন্ধুসকল, ই আমাক ইমান সবজি খুৱাই আছে। এনে ধৰণৰ সবজিবোৰ যদি গাৰ্ডেনত থাকে, শাক তুলি খাবলৈ বৰ ভাল লাগে। এতিয়া আপোনালোকক দেখুৱাম মোৰ গাৰ্ডেনত থকা ননি গছজোপা। এই ননি গছজোপা চাওকচোন, ইমান যে লাগিছে ফল। গোটেই গছজোপাই ভৰি পৰিছে। আজি এসপ্তাহমানৰ আগতে মই গছজোপা কাটিং কৰি দিছিলোঁ। কাটিং কৰি দিয়াৰ ফলত ইমানবোৰ ফুল ফুলিব ধৰিছে। যোৱা বছৰ ই আমাক বহুত ননি খোৱালে, তাতোতকৈ এবাৰ বেছি ফুলিছে ফুল। যোৱা বছৰ ননি আপোনালোকক এয়া দেখুৱাইছোঁ। আৰু এজোপা গছ আপোনালোকক দেখুৱাম মোৰ গাৰ্ডেনত থকা। ডাল ভৰি ভৰি লাগিছে চাওকচোন। গছজোপাই ফলকেইটা ৰখাব পৰা নাই, ইমানবোৰে ফল লাগিছে। ইয়াৰ বহুতো সৰিও গ'ল। এজোপা গছৰে ইমানবোৰ ফল
ধৰি ৰাখিবই পৰা নাই। ইয়াৰে কেইটামান পকিছে, চিঙি আজি খাওঁ বোলো। কৰ্দৈ খালে হেল্থৰ কাৰণে খুব ভাল। ইয়াৰ গুণ বহুত আছে, আপোনালোকে হয়তো জানে। আজি মই ইয়াৰে কেইটামান চিঙি লৈ নিমখ জলকীয়াৰে খাম। এতিয়া মোৰ গাৰ্ডেনত ফুলি থকা ফুল কেইটামান আপোনালোকক দেখুৱাওঁ। এয়া চাওক, আৰু বহুতো ফুল ফুলি শেষো হ'ল। আকৌ নতুনকৈ ছিজনৰ ফ্লাৱাৰবিলাক লগাবলৈ যোগাৰ কৰিছোঁ। ফুলিলে আপোনালোকক দেখুৱাম ভিডিঅ' যোগেৰে। এতিয়া ভিডিঅ'টোৰ শেষত আপোনালোকৰ পৰা বিদায় ল'বলৈ হ'ল। যদি মোৰ ভিডিঅ' চাই ভাল লাগিল, লাইক, কমেণ্ট, ছাবস্ক্ৰাইব কৰিব। আজিলৈ বাই ফ্ৰেণ্ডছ, পুনৰ আকৌ লগ পাম। বাই বাই।